যা স্থায়ী পেলো, অপারেশন করি আমার অবস্থা একেবারে বেয়া, পুরা বিঘাই আছে। চাও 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 একবার চাও। এয়া এটা চকু বন্ধ, কালি ৰাতিপুৱাহে ড্রেসিং কৰিব লাগিব। পেইন কিলাৰ খাবি নে? এয়া মোৰ ফ্ৰেণ্ড খবৰ ল'ব আহিছে বেমাৰী, এপিনে পুতুৰ বাইদেউ হয়, আৰু বাহিৰত একদম বাচ্চা পাৰ্টি, খেলাত ব্যস্ত হৈ আছে। এয়া ইহঁতৰ খেলা বস্তুবোৰ ওলাই দিছে দুয়োৰে, আৰু গোটেইবোৰ মিলি খেলি আছে, ইহঁতেও খুব ফূৰ্তি পাইছে। কাৰণে মছলা অষ্টলা বনাই দিছিলে, তাৰে ৰেচিপিটো শ্বেয়াৰ কৰিছোঁ। পোনপ্ৰথমে এটা বিলাহী ডাঙৰ ডাঙৰকৈ কাটি লৈছে, পিঁয়াজ আৰু আদা নহৰু জলকীয়া লৈছে। একেবাৰে চিম্পল হয় ৰেচিপিটো। এয়া কাটি থোৱা বিলাহীখিনি এটা পেষ্ট বনাই লৈছে, আৰু এয়া আদা নহৰু জলকীয়া আৰু পিঁয়াজৰ এটা পেষ্ট বনাই লৈছে। ইয়াৰ আগতে অষ্টখিনি সিজাই ল'ব। এতিয়া তেলখিনি গৰম হোৱাত আদা নহৰু আৰু পিঁয়াজৰ যিখিনি পেষ্ট আছিলে সেইখিনি এতিয়া ইয়াত দি দিব। মছলাখিনি অলপ সময় কালাৰটো চেঞ্জ হোৱালৈকে অলপ ভাজি ল'ব। এতিয়া নৰ্মেল মছলা যেনেকুৱা ধনিয়া গুড়ি, মিট মছলা, জিৰা গুড়ি, হালধি অকণমান গৰম পানীত মিহলি কৰি দি দিব, নহ'লে গুড়ি হিচাপে দিলে গোটা গোটা হৈ যাব পাৰে সেইকাৰণে। এতিয়া মিডিয়াম ফ্লেমত কণ্টিনিউৱাছলি মিলাই থাকিব। অলপ পাছতে বিলাহীৰ পেষ্টখিনি দি দিব। মছলাখিনি অলপমান গোটা হোৱা যেন লাগিছে, অকণমান পানী দি দিছে, আৰু এনেকৈ কণ্টিনিউৱাছলি লৰাই লৈ অলপ সময় ভাজি থাকিব। তিনি চাৰি মিনিটমান পাছতে অষ্টখিনি দি দিব। এতিয়া সোৱাদ অনুসৰি নিমখখিনি দি দুই তিনি মিনিটমান ৰখাৰ পাছতে অষ্টখিনি ৰেডি হৈ যাব। এওঁ বনোৱা চিম্পল মছলা অটছৰ ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিল প্লিজ কমেণ্ট কৰি জনাব। মাছালা অটছ কেনেদৰে বনাইছে মই নাজানো।
একদম সিম্পল কে সকলে বানাব পাৰিব Bye-bye, dear. Bye-bye, dear.